যোৰহাট সংসদীয় সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ দেখিছে সোণাৰীত আহি উপস্থিত হৈছে সোণাৰীত তেখেতৰ প্ৰতিদ্বন্দ্বী তপন কুমাৰ গগৈ গৃহ সমষ্টি আৰু এইধৰণে বাগানে বাগানে তেখেতে বাগিচাই বাগিচাই ঘূৰা পৰিলক্ষিত হৈছে বিপুল সংখ্যক সমৰ্থক কংগ্ৰেছৰ নেতা কৰ্মী তেখেতৰ লগত আচলতে ইয়ালৈ অহা পৰিলক্ষিত হৈছে পুৱাৰে পৰা চৰাইদেউ মৈদাম ক্ষেত্ৰত পবিত্ৰ ফুৰালুঙেৰে আৰম্ভ কৰিছে তেওঁৰ এই যাত্ৰা আমি তেওঁৰ লগত সন্তেক কথা পাতিবলৈ চেষ্টা কৰিম যে আজি দেওবাৰৰ দিন আমি মাত্ৰ বাগানৰ ওপৰত আমি জোৰ দিছোঁ আজিৰ তাৰিখত সোণাৰীত বিভিন্ন বাগান আছে বাগানৰ ৰাইজৰ অভিযোগ যে আজি তেওঁলোকৰ যিমান উন্নতি হ'ব লাগে তেওঁলোকৰ হোৱা নাই চিকিৎসা ক্ষেত্ৰত যথেষ্ট অভাৱ এম্বুলেঞ্চ আজি পাবলৈ নাই এইখন চৰকাৰে যোৱা দহ বছৰ হৈ থাকিলে যেতিয়া মই নিজৰ সাংসদ এলেকা উন্নয়ন পুঁজিৰ পৰা গোলাঘাট ডিষ্ট্ৰিক্টৰ ভিতৰত আমাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ ভিতৰত যেতিয়া থয়ত্ৰিছটা বাগানত যেতিয়া এম্বুলেঞ্চ দিলোঁ তেতিয়া এইখন চৰকাৰে সাৰ পালে আৰু সাৰ পোৱাৰ পিছত তেওঁলোকে বাগানত এম্বুলেঞ্চ দিবলৈ বিতৰণ কৰিছে তথাপিও বহুতে পোৱা নাই গোলাঘাটত দিয়া গৈছে কিন্তু যোৰহাটত দিয়া নাই সেই অভাৱখিনি আমি অনাগত দিনত পূৰণ কৰিম যুৱকখিনি বিচাৰে যে মাত্ৰ পইচা নহয় তেওঁলোকৰ শিক্ষা লাগে শিক্ষাৰ এটা মূল্যৱান অস্ত্ৰ যুৱকসকলৰ কাৰণে যে আমি অনাগত দিনত স্কলাৰশ্বিপ আৰু বৃদ্ধি কৰিম আমি তেনেধৰণৰ চেষ্টা কৰিম আজি বৰ্তমানৰ সময়ত কেন্দ্ৰীয় চৰকাৰে এছ চি এছ টি মাইনৰিটি কাৰণেল উচ্চ শিক্ষাৰ ক্ষেত্ৰত স্কলাৰশ্বিপ কৰ্তন কৰি দিছে ৰিচাৰ্চৰ কাৰণে যি ফেল আছে সেইখিনি কৰ্তন কৰি দিছে বিজেপি আৰু কংগ্ৰেছ দলৰ মাজত এটা এইটোৱে পাৰ্থক্য যে বিজেপিয়ে আমালোকক ব্যক্তিগতভাৱে আমাক আক্ৰমণ কৰি আছে আৰু আমি ৰাইজৰ হৈ আমি ৰাইজৰ ভৱিষ্য সুৰক্ষিত কৰি আমি শিক্ষা চিকিৎসা স্বাস্থ্যৰ ওপৰত আমি কথাখিনি পাতি আছোঁ ত' যোৰহাট এতিয়া মইও খেলিম যোৰহাটৰ পৰা হ'ব পাৰে যদি দলে মোক কয় যদি দলে মোক কয় যে এইবাৰ লোকসভাৰ পিছত আকৌ এবাৰ আহাব বিধানসভাতো যোৰহাটৰ পৰা খেলিব লাগে তেতিয়া ময়ো খেলিবলৈ দলে যি কয় মই দলৰ কথাবোৰ মানি ল'ম আমি আমিও চিন্তা কৰা নাই আমাৰো কাৰণে কনফাৰ্ম জনতাই নিৰ্ধাৰিত কৰিব মই কৈছোঁ আমি ডিব্ৰুগড়ৰ লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই জিকিব আৰু যোৰহাটত আমি জিকিবলৈ গৈছোঁ যোৰহাট ইতিমধ্যে আমি জিকিলোৱেই শেষত গৈ ৰাইজে নিৰ্ধাৰিত কৰিব আৰু দেখা গৈছে যেতিয়া আমাৰ লগত পৱন সিং ঘাটোৱাৰ ডাঙৰ ডাঙৰীয়াই বাগানে বাগানে ঘূৰিলে সেই সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিমান ভ্ৰষ্টাচাৰী সেইখিনি কথা ক' আপোনালোকে নেদেখালে মই মিডিয়া বন্ধুসকলক বিশেষকৈ কিছু চেনেলক আহ্বান জনাইছোঁ যে বাগানে বাগানে কিছুমান আগতে ভ্ৰষ্টাচাৰৰ ওপৰত বৰ্তমানৰ চৰকাৰৰ ভ্ৰষ্টাচাৰী নীতিৰ ওপৰত পৱন সিং ঘাটোৱাৰ ডাঙৰীয়াই কিমান সাহকাৰে আক্ৰমণ কৰিছে তেওঁ সাহসক মই সন্মান যাচিছোঁ ইমান সাহসেৰে যে আক্ৰমণ কৰিছে সেইখিনিও কথা আপোনালোকে দেখাওক তেওঁলোকৰ ছবিটো বদনাম কৰিবলৈ চেষ্টা নকৰিব